এয়া আমাৰ দীপক দা প্ৰসাদ গ্ৰহণ কৰি আছে এই বিশ্বকৰ্মা পূজা শেষ হ'ল আমি একেলগে বহি প্ৰসাদ গ্ৰহণ কৰিলোঁ এই ৰয়েল আমাৰ সকলোবোৰ ষ্টাফ মিলি একেলগে আমি আজি পূজা উপভোগ কৰিলোঁ সৰুকে হ'লেও আহি থাকোঁতে গণেশ চতুৰ্থী গণেশ বাবা মূৰ্তি আনি থকা দেখিলোঁ বহুত ডাঙৰকৈ বনাব কাইলৈৰ পৰা গণেশ চতুৰ্থী সকলোকে শুভেচ্ছা জনালোঁ।